মই আজি হঠাৎ এটা মানে খবৰ এটা পালো আৰু বিভিন্ন জনে মোক ফোন কল কৰিছে সোশ্যাল মিডিয়াত এটা ভিডিও দিম মোৰ নামটো খাঙুল খুৱাইছে সো এই ভিডিওটোৰ লগত মোৰ কোনো জড়িত নহয় মানে এই ভিডিওটো এটা পুৰণি ভিডিও এটো 3-4 বছৰ আগৰ ভিডিও তাতে যি দুজন মানুহ দেখুওৱা হৈছে সেই দুজন মানুহ একচুৱেলি মোৰ এটা ফেমিলি নিদৰ কাৰণে টকাৰ অলপ প্ৰয়োজন হৈছিলে আৰু সেই টকা ইণ্টাৰেষ্টত লোৱা আছিলে তো মই ইণ্টাৰেষ্টৰ টকা গোটেইখিনি দিয়া শেষ তাতে তথাপি তেওঁলোকে মোক মাজে সময়ে এনেকৈ কৰি ফোন কৰি ভাবুকি দি ব্লেকমেইলিং কৰি ভিডিঅ' ওলাই দিম ভিডিঅ' দেখুৱাই দিম সেইবিলাক কৈ মোক মানসিকভাৱে বহুত হাৰাশাস্তি কৰিছে কিন্তু এই ভিডিঅ'টো এটা পুৰণি ভিডিঅ' আৰু এইটোৰ লগত মোৰ কোনো যিটো বিষয়ত তেওঁলোকে তাতে মানে জড়িত কৰাইছে এইটো বিষয়ৰ লগত মোৰ কোনো জড়িতই নহয় এইটো কমপ্লিটলি এটা কনস্পিৰেচি আৰু মোৰ মনে সজা কৰি মোৰ মান সন্মানত হানি কৰাৰ কাৰণে এই ভিডিঅ'টো তেওঁলোকে ছ'চিয়েল মিডিয়াত ছ'চিয়েল মিডিয়াত দি দিছে চ' এইটোৰ কাৰণে মই গম পাওঁ যি দুজন মানুহ আছে মই এতিয়া নকওঁ আৰু পাছলৈ মই এইটো পুলিচ লিখিতভাৱে মই পুলিচ মই লিখিতভাৱে মই পুলিচৰ তাতে জমা দিম আৰু এইটো ভিডিঅ'ৰ লগত এইটো ভিডিঅ' এটা পুৰণি ভিডিঅ' এইটোৰ লগত মোৰ কোনো মানে জড়িত নহয় যিটো বিষয়ৰ লগত মোক সাঙুৰ খুৱাইছে আৰু যিটো ভিডিঅ'ত দেখুওৱা হৈছে পইচাৰ কথাটো সেইটো কমপ্লিটলি ইণ্টাৰেষ্টৰ পইচাটো মোৰ লোৱা আছিলে আৰু মই গোটেইখিনি পইচা দিয়া হৈছে তাৰ উপৰিও তেওঁলোকে মাজে সময়ে তেওঁলোকে মোক এই ভিডিঅ' দেখুওৱা কথা আৰু বিভিন্ন ধৰণৰ মানে ৱাৰ্নিং ব্লেকমেইলিং গালি শপনি পাৰি তেওঁলোকে মোক মানসিকভাৱে বহুত হাৰাশাস্তি কৰি আছিলে আৰু মই এই কথাটো মই এনেও প্ৰশাসনক জনোৱা আছিলে আৰু এতিয়া মই লিখিতভাৱে জনাওঁ একচুৱেলি আৰু এটা ইণ্টাৰেষ্টিং কথা যে যিটো ভিডিঅ' বনাইছে তেওঁলোকে চুৰ কৰি বনাইছে মোক নজনোৱাকৈ মই গমেই পোৱা নাই কেনেকৈ ভিডিঅ'টো বনাইছে একচুৱেলি মই ইণ্টাৰেষ্টৰ পইচাটো দি আছিলোঁ তেওঁলোকক আৰু সেই ভিডিঅ'টো মানে এনেকৈ প্ৰকাশ কৰিলে যেন তেওঁলোকৰ পৰা মই পইচা লৈ আছোঁ চ' এইটো একেবাৰে কমপ্লিটলি মানে এটা মনে সজা এটা কনস্পিৰেচি মোৰ মান সন্মানত হানি কৰাৰ কাৰণে তেওঁলোকে বহুত চেষ্টা বহুত দিনৰ পৰা কৰি আছিলে মানে মোক এনেকৈ ভয় ভাবুকি ৱাৰ্নিং ৰাস্তাত ধৰে কয় যে মানে কিহক ক'ম মানে মানুহৰ মাজত আপোনাক অপমান কৰিম আপোনাক মাৰিম ধৰিম এইবিলাক বহুত কথা হৈছে মই তথাপি একো কোৱা নাছিলোঁ কিন্তু তথাপি মই প্ৰশাসনক অলপ জনাই ৰাখিছিলোঁ কথাটো এতিয়া আজি যিহেতু এইটো মানে ওলাই দিলে তেওঁলোকে এটা মিছা এটা ভিডিঅ' এটা পুৰণি ভিডিঅ' বেলেগ কামত বা ইণ্টাৰেষ্টৰ এই পইচাটো মই য'ত পইচা দি আছোঁ তাতে আৰু তেওঁলোকে মোক এতিয়া মানে তেখেতসকলে মোক এটা বেলেগ বিষয়ৰ সামৰ খুৱাইছে চ' এইটো কমপ্লিটলি মিছা আৰু এইটো কমপ্লিটলি এটা মনে সজা কনস্পিৰেচি কৰি মোৰ মান সন্মানত হানি কৰাৰ কাৰণে ট্ৰাই কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ